Hey guys, আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ লগত আচাৰৰ ৰেচিপি শেয়াৰ কৰিম। জলফাই আচাৰ বনাম। এয়া জলফাই ৰ'দত শুকুৱাই লৈ লৈছো, হালধি সানি ৰ'দত দুদিন শুকাবলৈ দিছিলো আৰু এয়া গৰম কেৰাহীত মই শুকান জলকীয়া কেইটামান অকণমান সময় গৰম কৰি ল'ম। তো এনেদৰে লোৱাৰ পিছত এতিয়া মই জিৰা কেইটামান লৈছো, জিৰাখিনিও মই এনেদৰে অকণমান সময় ৰোষ্ট কৰি ল'ম। আৰু লগতে গুৱামুৰি লৈছো, গুৱামুৰিখিনিও মই এনেদৰে অকণমান সময় ৰোষ্ট কৰি লৈছো। আৰু মই লৈছো ইয়াতে ধনিয়াৰ গুটি, তো ধনিয়াৰ গুটিখিনিও মই অকণমান সময় ৰোষ্ট কৰি ল'লোঁ আৰু বিশেষ মছলা নিদিওঁ, এইখিনিৰে হৈ যাব মোৰ আচাৰখিনি ৰেডি। তো এইখিনি মই গোটেইখিনি লৈ উঠি মিক্সিত মই এইখিনি ধুনীয়াকৈ গুড়া কৰি ল'ম। তো এনেদৰে মিক্সিত মই গোটেইখিনি লৈ ল'লোঁ ইনগ্ৰেডিয়েণ্ট, এইখিনি লৈ মই এতিয়া মিক্সিত গুড়া কৰি ল'ম। আনফালে কেৰাহী গৰম হ'বলৈ দিছোঁ, তাত মই এতিয়া মিঠাতেলখিনি অকণমান সময় গৰম কৰি ল'ম। এনেদৰে মিঠাতেলখিনি গৰম হোৱাৰ পিছত গেছটো অফ কৰি দি ইয়াতে জলফাইখিনি মিক্স কৰি দিলে হৈ গ'ল। গৰম মিঠাতেলত জলফাইখিনি এনেদৰে ধুনীয়াকৈ মিহলাই লৈ ওপৰত মছলাখিনি ঢালি দিলে হৈ গ'ল। আৰু এতিয়া মছলাখিনিৰে ধুনীয়াকৈ জলফাইখিনি এনেদৰে মিহলাই লৈ ইয়াতে সোৱাদ অনুসৰি নিমখ দিলে আচাৰ মোটামুটি ৰেডিয়ে হৈ গ'ল। আৰু ইয়াতে এতিয়া ভিনেগাৰ দিব লাগিব। আচাৰত যিহেতু ভিনেগাৰ দিয়াই হয়, ইয়াতে 2 চামুচ ভিনেগাৰ দিলোঁ। ভিনেগাৰ নিদিলে আপোনালোকে নেমুৰ ৰস 2 চামুচ দিলেও হৈ যাব। আৰু এয়া আচাৰ মোৰ ৰেডি হৈ গ'ল। ৰাতি বনাইছোঁ, ৰাতিপুৱালে আইনাৰ বটলত সোমোৱাই থ'লে হৈ গ'ল। আইনাৰ বটলত স্পেচিয়েলি আচাৰ থ'ব লাগে। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।